আপোনালোক যিসকলে এই ভিডিঅ'টো আজিৰ এই ভিডিঅ'টো চাই আছে, আপোনালোকৰ কাৰণে এই ভিডিঅ'টো আনন্দদায়ক হ'বলৈ গৈ আছে। তো আনন্দদায়ক ক'বলৈ গ'লে কেনেকুৱা ধৰণৰ আনন্দদায়ক, এইটো আপোনালোকে শেষলৈ চালেই গম পাব। এই ভিডিঅ'টোত আজি আলোচনা কৰা হ'ব ইণ্টাৰগেটিভ আৰু নিগেটিভ কুৱেশ্যন। কেইটা কুৱেশ্যন দিয়া হ'ব, তো এই কুৱেশ্যন কেইটা আপোনালোকে সলভ কৰাৰ চেষ্টা কৰিব লাগিব। আৰু যদি আপোনালোকে পাৰা নাই, তেতিয়াহ'লে আপোনালোকে কমেণ্ট বক্সত জনাব পাৰে এইটো কেনেকুৱাকৈ সলভ কৰিব লাগে। তো পৰৱৰ্তী ভিডিঅ'ত এইটো কেনেকুৱাকৈ সলভ কৰা হয় আৰু কেনেকুৱাকৈ কৰিব পাৰি ইণ্টাৰগেটিভ সেন্টেন্স, নেগেটিভ সেন্টেন্স, এই গোটেইকেইটা কথা অন্য এটা ভিডিঅ'ত আলোচনা কৰা হ'ব। তো আপোনালোকে আজিৰ এই ভিডিঅ'টো অকল এই প্ৰশ্নবিলাক দিয়া হৈছে প্ৰেক্টিছৰ কাৰণে। তো আপোনালোকে শেষলৈ চাব আৰু শেষলৈ চাই কিনে এই ভিডিঅ'টো আপোনালোকে এই ভিডিঅ'ৰ যিবিলাক প্ৰশ্ন আছে এইবিলাক আপোনালোকে ট্ৰাই কৰিব।